নমস্কাৰ আমাৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ মই মিঠুবাৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি বিশেষকৈ ডিছকাছ কৰি আমাৰ চিটেট যি তাৰ চিটেট পেপাৰ 2 পেপাৰ 2ত আমাৰ এটা পৰ্চন আহে, এইটো হৈছে SST। তাৰ পৰা আমাৰ আহে 60 মাৰ্কছ। ঠিক আছে, এই 60 মাৰ্কছে আহে, তাৰে আমি কেইটামান পাৰ্ট পঢ়িব লাগে। সেইকেইটা হৈছে, এক নম্বৰতে হৈছে আমি হিষ্ট্ৰী পঢ়িব লাগে। ঠিক আছে, হিষ্ট্ৰী। 2 নম্বৰতে আমি পঢ়িব লাগিব জিঅ'গ্ৰাফী। 3 নম্বৰতে আমি পঢ়িব লাগিব ছ'চিয়েল এণ্ড পলিটিকেল লাইফ। ঠিক আছে, আৰু 4th আমি পঢ়িব লাগিব SST পেডাগজি। ঠিক আছে, পেডাগজি। গতিকে ইয়াৰে অল টোটেল মাৰ্কছ আহিব আমাৰ 60 মাৰ্কছ। গতিকে আজিৰ ভিডিঅ'টো আমি এটা চিৰিজ ষ্টাৰ্ট কৰিম, সেইটো হৈছে ছ'চিয়েল এণ্ড পলিটিকেল লাইফ। ইয়াৰে আজি আমি ফাৰ্ষ্ট চেপ্টাৰটো ডিছকাছ কৰিম, ডাইভাৰ্চিটি, ফুল কনচেপ্ট প্লাছ আমি MCQ ডিছকাছ কৰিম। ঠিক আছে, গতিকে ব'লক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আমি ফাৰ্ষ্ট ডিছকাছ কৰি লওঁ যে মিনিং অফ ডাইভাৰ্চিটি। ডাইভাৰ্চিটি মিনছ হেভিং মেনি ডিফাৰেণ্ট কাইণ্ডছ অফ পিপল, কালচাৰ্ছ, লেংগুৱেজেছ, ৰিলিজিয়নছ, আইডিয়াছ এণ্ড ৱেজ অফ লিভিং ইন দ্য ছেইম প্লেচ। এতিয়া আমাৰ ভাৰতবৰ্ষৰ কথাই কোৱা যায়, ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ ব্যক্তি আছে যিসকলৰ কালচাৰ্ছ বেলেগ হয়, তেওঁলোকৰ লেংগুৱেজেছ, কথা বতৰা, চাল চলন সকলোবিলাক কি হয়, বেলেগ হয়। ধৰ্মীয় আচাৰ ব্যৱহাৰ এইখিনি বস্তু বেলেগ হয়, তেওঁলোকৰ জীয়াই থকাৰ যিটো কৌশল সেইটো বস্তু বেলেগ হয় আমাৰ ভাৰতবৰ্ষৰ মানুহখিনিৰ কথা যদি মই কওঁ। ঠিক আছে, অৰ্থাৎ তেওঁলোক একেখন ভাৰতবৰ্ষতে বসবাস কৰি আছে যদিও তেওঁলোকৰ কি হয়, সকলোবিলাক বস্তু বেলেগ বেলেগ, ধৰ্মীয় আচাৰ, কালচাৰ, আইডিয়াছ, ভাষা সকলোখিনি বেলেগ বেলেগ হয়। তাক কোৱা হয়, কি কোৱা হয়, ডাইভাৰ্চিটি, যে মানুহ সকলো বেলেগ বেলেগ। এতিয়া যদি মই চিম্পল ৱৰ্ডত কওঁ যে ডাইভাৰ্চিটি মিনছ ডিফাৰেঞ্চেছ এমং পিপল, সকলো মানুহৰ মাজত কি হয়, সকলো বহুত বেলেগ বেলেগ ধৰণৰ মানুহ বসবাস কৰি আছে একেখন ভূমিতে। ডাইভাৰ্চিটি হেপেন্স বিকজ, ডাইভাৰ্চিটি কিহৰ কাৰণে সংঘটিত হয়, পিপল লিভ ইন ডিফাৰেণ্ট জিঅ'গ্ৰাফিকেল এৰিয়াছ, মানুহ বিভিন্ন ধৰণৰ ঠাইত বা ভৌগোলিক এৰিয়াত বসবাস কৰে। কিছুমান মানুহ মাউণ্টেইন এৰিয়াছ বসবাস কৰে, কিছুমানে প্লেইনত বসবাস কৰে, কিছুমানে ডেজাৰ্ট এৰিয়াছত থাকে, মৰুভূমি অঞ্চলত থাকে, আৰু কিছুমানে আইলেণ্ডত থাকে, হয়নে? গতিকে তেওঁলোকৰ জিঅ'গ্ৰাফিকেল যিটো এৰিয়া যিহেতু বেলেগ বেলেগ হয়, সেই ভৌগোলিক পৰিৱেশৰ খাপ খোৱাকৈ তেওঁলোকৰ ধৰণ বা তেওঁলোকৰ সাজপাৰ, তেওঁলোকৰ খোৱা বোৱা সকলোবিলাক বেলেগ বেলেগ হয়। ঠিক আছে, এতিয়া আমি চাই লওঁ যে পিপল ফ'ল' ডিফাৰেণ্ট ৰিলিজিয়নছ, যে মানুহে কি হয়, বিভিন্ন ধৰণৰ ধৰ্মীয় আচাৰ ব্যৱহাৰ, নীতি নিয়ম পালন কৰে। পিপল স্পীক ডিফাৰেণ্ট লেংগুৱেজ, মানুহে বিভিন্ন ধৰণৰ ভাষাত কথা কয়। ঠিক আছে, এতিয়া আমি অসমৰ মানুহখিনিয়ে কিহত কথা কওঁ, অসমীয়া ভাষাত কথা কওঁ। পাঞ্জাৱৰ মানুহখিনিয়ে পাঞ্জাবী লেংগুৱেজটো ইউজ কৰে, হয়নে? পিপল হেভ ডিফাৰেণ্ট কাষ্টমছ এণ্ড লাইফষ্টাইল, মানুহৰ কি থাকে, বিভিন্ন ধৰণৰ লাইফষ্টাইল, জীৱন কৌশল বেলেগ বেলেগ, তেওঁলোকৰ কাষ্টমছ বেলেগ বেলেগ থাকে। পিপল হেভ ডিফাৰেণ্ট হিষ্ট্ৰীজ এণ্ড ট্ৰেডিশ্যনছ, এতিয়া আমাৰ অসমৰ এখন হিষ্ট্ৰী আছে, ঠিক তেনেকৈ পাঞ্জাৱৰ এখন হিষ্ট্ৰী আছে, বা নাগালেণ্ড ৰাজ্যৰ এখন হিষ্ট্ৰী আছে, প্ৰত্যেকৰে একোটা কি আছে, বুৰঞ্জীমূলক তথ্য আছে উপলব্ধ। ঠিক আছে, সেইকাৰণে কোৱা আছে সকলোৰে ট্ৰেডিশ্যনছ আৰু হিষ্ট্ৰীজ উপলব্ধ, আৰু সেইকাৰণে কি হয়, প্ৰত্যেক মানুহেই বেলেগ বেলেগ আচাৰ ব্যৱহাৰ ক্ষেত্ৰত হওক বা তেওঁলোকৰ নীতি নিয়মৰ ক্ষেত্ৰত হওক, ধৰ্মীয় আচাৰ ব্যৱহাৰৰ ক্ষেত্ৰত হওক, সকলো ক্ষেত্ৰতে কি হয়, সকলো মানুহ এজন আনজনৰ পৰা পৃথক হয়। এতিয়া আমি চাওঁ যে ডাইভাৰ্চিটি ইন ইণ্ডিয়া, আমাৰ ভাৰতবৰ্ষত কেনেকুৱা ধৰণৰ ডাইভাৰ্চিটি বা বৈচিত্ৰতা কেনেকৈ উপলব্ধ সেই সম্পৰ্কে ডিছকাছ কৰোঁ। যে ইণ্ডিয়া ইজ ওৱান অফ দ্য মোষ্ট ডাইভাৰ্ছ কাণ্ট্ৰিজ ইন দ্য ৱৰ্ল্ড। দিছ মিনছ পিপল ইন ইণ্ডিয়া ডিফাৰ ফ্ৰম ওৱান আনাডাৰ ইন মেনি ৱেইজ, ইন দেয়াৰ ৱে দে লুক, দ্য লেংগুৱেজ দে স্পীক, দ্য ফুড দে ইট, দ্য ক্লথছ দে ৱেৰ, ইভেন দ্য ফেষ্টিভেলছ দে চেলিব্ৰেট, ইয়েট অল দিছ ডিফাৰেঞ্চেছ মেক ইণ্ডিয়া ৰিচ, কালাৰফুল এণ্ড ইউনিক। আমাৰ ভাৰতবৰ্ষখনৰ কথা ক'বলৈ গ'লে, আমাৰ ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ লোক বসবাস কৰে। ইয়াৰ তেওঁলোকৰ যি আমাৰ কথা বতৰা পাতে, তাৰ ভাষা বেলেগ বেলেগ হয়, তেওঁলোকে পিন্ধা সেই কাপোৰখিনি বেলেগ বেলেগ হয়, বা তেওঁলোকে চেলিব্ৰেট কৰা সেই ফেষ্টিভেলছখিনি সকলোৰে বেলেগ বেলেগ হয়। ঠিক আছে, কিন্তু ইমানখিনি বা তেওঁলোকৰ খাদ্য পাতি বা তেওঁলোকৰ ড্ৰেছ পাতি গোটেইখিনি বেলেগ বেলেগ হয়, কিন্তু ইমান বিভিন্নতা থকাৰ সত্ত্বেও কিন্তু আমাৰ ইণ্ডিয়াখন কিন্তু কালাৰফুল হৈ থাকে। ইয়াতে বৈচিত্ৰতা আছে, আৰু সেই বৈচিত্ৰতাই কি আনিছে, আমাৰ গোটেই দেশখনক
ৰিচ কৰিছে লগতে কালাৰফুল কৰি তুলিছে আৰু ইউনিক কৰি গঢ়ি তুলিছে ঠিক আছে দ্য ডাইভাৰ্চিটি ইন ইণ্ডিয়া কেন বি চিন ইন দ্য ফলোয়িং এৰিয়াজ বিভিন্ন ধৰণৰ এৰিয়াত এই ডাইভাৰ্চিটি দেখা পোৱা যায় এক নম্বৰটো হৈছে যে লিংগুইষ্টিক ডাইভাৰ্চিটি ভাষাৰ ক্ষেত্ৰত যি আমাৰ ডাইভাৰ্চিটি দেখা পাওঁ বিভিন্নতা যে ইণ্ডিয়া হেজ 22 অফিচিয়েল লেংগুৱেজেছ এণ্ড মোৰ দেন 1600 ডাইলেক্টছ আমাৰ ভাৰতবৰ্ষত 22 অফিচিয়েল লেংগুৱেজ আছে আৰু ইয়াৰ উপৰিও 1600 ডাইলেক্টছ আছে ঠিক আছে This makes India extremely diverse in language. ভাষাৰ ক্ষেত্ৰত কি কৰে ই বিভিন্নতা আনি দিয়ে এতিয়া অসমৰ মানুহে কিহত কথা পাতে অসমীয়া ভাষাত কথা পাতে তামিলনাডুত কি ভাষা কথা পাতে তামিল ভাষাত কথা পাতে ইয়া আমাৰ ভাষাৰ ক্ষেত্ৰত বৈচিত্ৰতা আনিছে ঠিক আছে Next আমাৰ ডাইভাৰ্চিটি হৈছে ৰিলিজিয়নৰ ক্ষেত্ৰত ৰিলিজিয়াছ ডাইভাৰ্চিটি ইণ্ডিয়া ইজ হোম টু মেনি ৰিলিজন ভাৰতবৰ্ষত বিভিন্ন ধৰ্ম আছে ইয়াৰে হিন্দু আছে ইছলাম খ্ৰীষ্টিয়ানিটি আছে শিখিজিম বুদ্ধিজিম জৈনিজিম জুৰোষ্ট্ৰিয়ানিজিম বিভিন্ন ধৰ্মৰ আমাৰ ভাৰতবৰ্ষত কি আছে উপলব্ধ আছে Third number point হৈছে যে কালচাৰেল ডাইভাৰ্চিটি কালচাৰ্ছ ইনক্লুডছ কাষ্টম ট্ৰেডিশ্যনছ মিউজিক ডান্স ক্লথিং লাইফষ্টাইল বিকজ ইণ্ডিয়া ইজ ছ' লাৰ্জ এণ্ড অল্ড Each region has its own cultural identity. আমাৰ ভাৰতবৰ্ষৰ কালচাৰৰ ক্ষেত্ৰত আমাৰ ডান্স প্ৰত্যেকখন ৰাজ্যৰ বিভিন্ন ধৰণৰ লোকেল ডান্স ফৰ্ম আছে ঠিক আছে তেওঁলোকৰ ড্ৰেছিং ষ্টাইল বেলেগ বেলেগ হয় লাইফষ্টাইল বেলেগ মিউজিক ডান্স আৰু ট্ৰেডিশ্যনেল ক্লথছ হওক বা খাদ্য এই গোটেইখিনি ক্ষেত্ৰত কি হয় বেলেগ বেলেগ হয় উদাহৰণস্বৰূপে ভাৰত নাট্যম এটা কালচাৰেল ডান্স প্ৰগ্ৰাম ক'ত হয় তামিলনাডুৰ হয় তাৰপিছত বিহু ডান্স ফৰ্ম ক'ৰ হয় আমাৰ অসমৰ হয় ঠিক আছে এনেকুৱা ধৰণৰ আমাৰ ডান্স ফৰ্ম আছে আৰু ইয়ে কি কৰে আমাৰ কালচাৰৰ ক্ষেত্ৰত আমাৰ বৈচিত্ৰতা আনে Fourth number point হৈছে জিঅ'গ্ৰাফিকেল ডাইভাৰ্চিটি এইটো জিঅ'গ্ৰাফিৰ ক্ষেত্ৰত আমাৰ কেনেকুৱা ধৰণৰ বিভিন্নতা আছে যে ইণ্ডিয়াছ লেণ্ড ক্লাইমেট also differ from region to region. This affects food, clothing, lifestyle and occupation. আমাৰ ভাৰতবৰ্ষখনৰ কথা কোৱা হয় যদি কওঁ মই ইয়াতে আমাৰ প্লেইন এৰিয়া আছে ডেজাৰ্ট এৰিয়া আছে আইলেণ্ড আছে তাৰপিছতে আমাৰ পূৰ্বাঞ্চলৰ কথাখিনি পূৰ্বাঞ্চলৰ যিখিনি এৰিয়া সেইখিনি আছে গতিকে আমাৰ ভাৰতবৰ্ষতে কি হয় বহুতখিনি এৰিয়াছ আছে উপলব্ধ আছে আৰু তাৰ কাৰণে এৰিয়া অনুযায়ী কি হয় জিঅ'গ্ৰাফি বা যিটো আমাৰ জলবায়ু বাতাবৰণ অনুযায়ী তেওঁলোকৰ কি হয় আমাৰ ক্লথৰ ক্ষেত্ৰত হওক কাপোৰৰ ক্ষেত্ৰত হওক বা খাদ্যৰ ক্ষেত্ৰত আমাৰ কি হয় বিভিন্নতা আহে যে হিমালয়ান ৰিজন কি হয় কোল্ড ক্লাইমেট থাকে তাতে জলবায়ুটো আমাৰ কি হয় ঠাণ্ডা হয় সেইকাৰণে উলেন ক্লথছ ব্যৱহাৰ কৰে তেওঁলোকৰ সেইখিনি মানুহে অকুপেশ্যন কেনেকুৱা হ'ব টুৰিজিম হ'ব বা এপল ফাৰ্মিং তেনেকুৱা ঠাণ্ডা ঠাইত আমাৰ কি হয় এপল খেতিটো ভাল হয় ঠিক আছে তাৰপাছতে ডেজাৰ্ট এৰিয়াছত কেনেকুৱা হ'ব ৰাজস্থানত য'ত বেছি গৰম হয় তেওঁলোকে মানে অলপমান কটন ক্লথছ প্ৰিফাৰ কৰিব অকুপেশ্যন কেনেকুৱা হ'ব কেমেল ৰিয়েৰিং তেওঁলোকে উট পালন কৰে তেনেকুৱা ধৰণৰ আমাৰ ভাৰতবৰ্ষখনতে কি হয় বিভিন্ন বিভিন্ন ঠাইত আমাৰ জলবায়ু বেলেগ বেলেগ হয় আৰু সেই অনুযায়ী কি কয় মানুহখিনিয়ে সেয়া তাৰ বাতাবৰণৰ লগত খাপ খুৱাই নিজৰ কাপোৰ কানি হওক তেওঁলোকৰ অকুপেশ্যন তেওঁলোকৰ জীৱিকা নিৰ্বাহৰ বাটো মানে তেওঁলোকে বিচাৰি লয় Fourth number যিটো আমাৰ ডাইভাৰ্চিটি এইটো হৈছে ফুড ডাইভাৰ্চিটি ফুড হেবিট চেঞ্জ ডিউ টু ক্লাইমেট ক্ৰপছ কালচাৰ বিভিন্ন জলবায়ুৰ ক্ষেত্ৰত যেনেকুৱা ধৰণৰ শস্য উৎপন্ন হ'ব সেইখিনি মানে তেনেকুৱা ধৰণৰ খাদ্য এইটো খাব ন তাৰপিছতে কালচাৰ হওক বা ক্লাইমেটটোৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ ফুডৰ যিটো কনচেপ্ট আহি যায় চাউথ ইণ্ডিয়ান মানুহখিনিয়ে কেনেকুৱা ধৰণৰ খাদ্য খায় যে ইডলি ডোচা ৰাইচ তাৰপাছতে চাম্বাৰ তেওঁলোকৰ মানে জনপ্ৰিয় খাদ্য বুলি ক'ব পাৰি নৰ্থ ইণ্ডিয়াত আমাৰ কি হয় ইট ৰুটি ডাল ৰাজমা পাৰাঠা তেনেকুৱা ধৰণৰ খাদ্যখিনি খায় আমাৰ নৰ্থ ইণ্ডিয়াৰ ফালে গতিকে তেনেকুৱা ধৰণৰ যিখিনি বস্তু আমাৰ ফুডৰ ক্ষেত্ৰত আমাৰ ডাইভাৰ্চিটি আহি যায় ঠিক আছে এতিয়া আমি নেক্সট আহিব যে ছ'চিয়েল ডাইভাৰ্চিটি কেনেকুৱা হ'ব যে পিপল ডিফাৰ ইন টাৰ্মছ অফ দেয়াৰ ছ'চিয়েল বেকগ্ৰাউণ্ড ফেমিলি ষ্ট্ৰাকচাৰ ভেলুজ এণ্ড কাষ্টম উদাহৰণস্বৰূপে যদি কোৱা যায় জইণ্ট ফেমিলিজ আছে তাৰপিছত নিউক্লিয়াৰ ফেমিলিজ আছে জইণ্ট ফেমিলি বিশেষকৈ আমাৰ ভিলেজ এৰিয়াত থাকিব মেনি ৰিজনছ লাইক ভিলেজেছ বিশেষকৈ জইণ্ট ফেমিলিখিনি থাকে নিউক্লিয়াৰ ফেমিলি আমাৰ বিশেষকৈ আৰ্বান এৰিয়াছত থাকে এটা ডিফাৰেণ্ট কাষ্ট এণ্ড কমিউনিটি অলছ' এডেড ছ'চিয়েল ডাইভাৰ্চিটি আমাৰ এতিয়া ভাৰতবৰ্ষতে বিভিন্ন কাষ্ট হওক কমিউনিটিজ আমাৰ মানুহে বসবাস কৰে আৰু এইখিনি আমাক কিহৰ ডাইভাৰ্চিটি আনে ছ'চিয়েল সামাজিক বৈচিত্ৰতা আনি দিয়ে ভাৰতবৰ্ষত ঠিক আছে এতিয়া আমি নেক্সট যিটো টপিক চাব লাগিব সেইটো হৈছে যে আমাৰ এতিয়া ভাৰতবৰ্ষখন ইমান বৈচিত্ৰপূৰ্ণ এখন দেশ কিন্তু এই বৈচিত্ৰৰ মাজতো কি হৈছে এটা ইউনিটি বজাই ৰখা হৈছে ইয়াকে কোৱা হয় যে ইউনিটি ইন ডাইভাৰ্চিটি ঠিক আছে বৈচিত্ৰৰ মাজত ঐক্য
It's a country where people took different speak different languages, follow different religions, eat different types of food, and celebrate different festivals. Still we live together with respect and harmony. This special quality of India is called unity in diversity. ঠিক আছে, ইয়াতে আমাৰ ভাৰতবৰ্ষতে বিভিন্ন ভাষা-ভাষীৰ লোক আছে, বিভিন্ন উৎসৱ পাৰ্বণ পালন কৰা লোক আছে, আৰু তেওঁলোকৰ খাদ্য বেলেগ বেলেগ, তেওঁলোকৰ ড্ৰেছ পাতি বেলেগ বেলেগ, তেওঁলোকৰ ভাষা, তেওঁলোকৰ যিখিনি মানে গোটেইখিনি বস্তু বেলেগ বেলেগ হয়, ফেষ্টিভেল তেওঁলোকে বেলেগ বেলেগ পালন কৰে। কিন্তু তথাপিও কি হয়, আমাৰ ভাৰতবৰ্ষৰ মানুহখিনিয়ে একতাৰ মাজেৰে জীয়াই আছে, আৰু সেই যিটো একতা তাক কোৱা হয় ইউনিটি আছে মানুহৰ ডাইভাৰ্চিটিৰ মাজতো, সেই বৈচিত্ৰ্যৰ মাজতো মানুহৰ ঐক্য আছে বা একতা আছে। ঠিক আছে, আৰু সেইকাৰণে কোৱা হৈছে ইউনিটি ইন ডাইভাৰ্চিটি। ঠিক আছে, এক নম্বৰটো হৈছে যে নেশ্যনেল ফেষ্টিভেলছ ব্ৰিংছ এভৰি ওৱান টুগেডাৰ। এতিয়া আমাৰ নেশ্যনেল যিখিনি ফেষ্টিভেলছ আছে সেইখিনি বস্তু আমাৰ সকলোৰে কাৰণে একেই, সেইখিনি বস্তু আমি এক হৈ থাকোঁ। যে ইণ্ডিপেণ্ডেন্স ডে হওক, ৰিপাব্লিক ডে হওক, গান্ধী জয়ন্তী আৰু চেলিব্ৰেটেড বাই অল ইণ্ডিয়ানছ, সকলো ভাৰতীয় লোকে ইয়াক পালন কৰে ৰিগাৰ্ডলেছ অফ লেংগুৱেজ, কাষ্ট অৰ ৰিলিজন। এভৰি ওৱান ৰেচপেক্টছ দ্য ট্ৰিকলাৰ ফ্লেগ এণ্ড ছিংছ দ্য নেশ্যনেল এন্থেম। সকলোৱে আমাৰ জাতীয় পতাকাখনক সন্মান প্ৰদৰ্শন কৰে, আমাৰ জাতীয় সংগীত গায়, হয়নে? এইখিনি বস্তু হৈছে সকলোৱে আমাক একতাৰ দোলেৰে বান্ধি ৰাখিছে। 2 নম্বৰতে হৈছে যে পিপল পাৰ্টিচিপেট ইন ইচ আদাৰ্ছ ফেষ্টিভেল। সকলোৱে এজনে আনজনৰ ফেষ্টিভেলত পাৰ্টিচিপেট কৰে, যে হোলী হওক, ঈদ হওক, খ্ৰীষ্টমাছ হওক, বিহু, দুৰ্গা পূজা যিয়ে নহওক, তাতে সকলোৱে কি কৰে, পাৰ্টিচিপেট কৰি একেলগে উদযাপন কৰে। দিছ বিল্ডছ লাভ এণ্ড ইউনিটি, আৰু ইয়ে আমাৰ ঐক্যতা বজাই ৰাখিছে। ঠিক আছে, মৰম চেনেহৰ বান্ধোনটো ষ্ট্ৰং কৰি ৰাখিছে। 3 নম্বৰ পইণ্টটো হৈছে লিভিং টুগেডাৰ পিচফুলি, যে সকলো মানুহে শান্তিপূৰ্ণভাৱে বসবাস কৰি আছে ভাৰতবৰ্ষৰ ভূমিতে, যে ইন চিটিজ ভিলেজেছ পিপুল ফ্ৰম ডিফাৰেণ্ট ষ্টেটছ এণ্ড বেকগ্ৰাউণ্ডছ লিভ টুগেডাৰ, ষ্টাডি ইন দ্য ছেইম স্কুল, ৱৰ্ক ইন দ্য ছেইম অফিচেছ এণ্ড হেল্প ইচ আদাৰ। সকলোৱে একেটা অফিচতে কাম কৰি আছে, এখন স্কুলতে বিভিন্ন ধৰণৰ ল'ৰা ছোৱালীয়ে পঢ়ি আছে, তেওঁলোকে শান্তিপূৰ্ণভাৱে সকলোখিনি কাৰ্য সম্পাদন কৰি আছে। 4 নম্বৰ পইণ্ট হৈছে ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰমোটছ ইউনিটি। আমাৰ ভাৰতীয় সংবিধানখনেও আমাৰ ঐক্যতা মানে প্ৰমোটছ কৰিছে, কেনেকুৱা ধৰণৰ যে আমাৰ ইকুৱেলিটি দিছে, সকলো মানুহ যে সমান, তাক আমাৰ ভাৰতীয় সংবিধানৰ স্বীকৃতি প্ৰদান কৰিছে। ফ্ৰীডম অফ ৰিলিজিয়ন, সকলোৱে ধৰ্মীয় স্বাধীনতা আছে। ঠিক আছে, ধৰ্মীয় ৰীতি নীতি পালন কৰাৰ অধিকাৰ আছে, সেইখিনি বস্তু আমাৰ ভাৰতীয় সংবিধানখনে আমাক প্ৰদান কৰিছে। লগতে প্ৰটেকশ্যন অফ লেংগুৱেজ এণ্ড কালচাৰ, আমাৰ ভাৰতীয় সংবিধানখনে ভাষাক স্বীকৃতি প্ৰদান কৰিছে, 22টা ভাষা আমাৰ সংবিধানত সন্নিৱিষ্ট কৰা হৈছে। লগতে কালচাৰেল যিখিনি ফেষ্টিভেল সেইখিনি বস্তু পালন কৰাৰ ক্ষেত্ৰত আমাৰ স্বাধীনতা প্ৰদান কৰা হৈছে। ঠিক আছে, 5 নম্বৰ পইণ্টটো হৈছে যে ছেইম নেশ্যনেল চিম্বলছ, আমাৰ যিখিনি নেশ্যনেল চিম্বলছ আছে সেইখিনি বস্তু সকলোৰে কাৰণে একেই হয়, মানে আমাৰ ভাৰতবৰ্ষত বসবাস কৰা সকলো লোকৰ কাৰণে এইখিনি বস্তু একেই হয়। নেশ্যনেল ফ্লেগ আমাৰ একেই হয়, নেশ্যনেল এন্থেম আমাৰ একেই, নেশ্যনেল এমব্লেম আমাৰ একেই হয়। ঠিক আছে, দিছ কমন চিম্বলছ ক্ৰিয়েট এ ফিলিং অফ বিলংগিং, যে আমি সকলো যে ভাৰত ভূমিৰ নাগৰিক, সেইখিনি বস্তু আমাৰ এই গোটেইখিনি যিখিনি আমাৰ সকলোৰে কাৰণে একেই হয়, এইখিনি বস্তু আমাক মানে একতাৰ বান্ধোনেৰে বান্ধি ৰাখিছে। ঠিক আছে, এতিয়া আমি নেক্সট চাব লাগিব যে মিনিং অফ ডিছক্ৰিমিনেশ্যন। ঠিক আছে, এতিয়া মিনিং অফ ডিছক্ৰিমিনেশ্যন মানে কি হয়, যে মই কোনোবা দুটা কাষ্টৰ মাজত এটা কাষ্টক মই বেছি ইম্পৰ্টেঞ্চ দিছোঁ, আন এটা কাষ্টক মই কম ইম্পৰ্টেঞ্চ দিছোঁ। ঠিক আছে, তেতিয়াহ'লে মই যিটো কাষ্টক মই কম ইম্পৰ্টেঞ্চ দিছোঁ তাক কোৱা হ'ব মই ডিছক্ৰিমিনেট কৰিছোঁ তেওঁলোকক। ঠিক আছে, এতিয়া আমি ভালকৈ চাই লওঁ যে ডিছক্ৰিমিনেশ্যন মিনছ ট্ৰিটিং এ পাৰ্চন অৰ এ গ্ৰুপ অফ পিপুল আনফেয়াৰলি বিকজ দে আৰ ডিফাৰেণ্ট ফ্ৰম আদাৰ্ছ ইন ছাম ৱেজ, যে মই কোনোবা এটা গ্ৰুপ অফ পিপুলক বা কোনোবা এজন মানুহক কি কৰিছোঁ, কম ইম্পৰ্টেণ্ট দি পেলাই তেওঁক আনফেয়াৰলি ট্ৰিট কৰিছোঁ, আৰু তাক কোৱা হয় মই ডিছক্ৰিমিনেশ্যন সৃষ্টি কৰা বুলি কোৱা হয়। ঠিক আছে, যে দিছ ডিফাৰেঞ্চেছ কেন বি ৰিফাৰ, আৰু সেই ডিফাৰেঞ্চেছটো কেনেকুৱা হ'ব পাৰে, যে ৰিলিজনৰ ক্ষেত্ৰত হ'ব পাৰে, কাষ্ট হ'ব পাৰে, জেণ্ডাৰ হ'ব পাৰে, স্কিন কালাৰ, কোনোবা এজন বগা মানুহজনক মই কি কৰিছোঁ, আগশাৰীত বহিব দিছোঁ, অকণমান গাৰ বৰণ যি অকণমান ব্লেক পিপুলখিনি মই পিছ শাৰীত বহিব দিছোঁ, আৰু সেইটোৱে মই কি সৃষ্টি কৰিছোঁ, ডিছক্ৰিমিনেট কৰিছোঁ। ঠিক আছে, তাৰপাছতে ৱেল্থৰ ক্ষেত্ৰত হ'ব পাৰে, লেংগুৱেজৰ ক্ষেত্ৰত, ডিচেবিলিটি, কোনোবা এজন মানে হুইল চেয়াৰত আহিছে, তেওঁক মই এডমিশ্যন দিয়া নাই স্কুল এখনত। ঠিক আছে, এইটো মই ডিছক্ৰিমিনেট সৃষ্টি কৰিছোঁ। তো ৰিজিয়ন হ'ব পাৰে, ডিছক্ৰিমিনেট হেপেন্স ৱেন, কেতিয়া ডিছক্ৰিমিনেশ্যন হয় মানে যে ছামৱান ইজ ডিনাইড এ ৰাইট, কাৰোবাক যদি মই এটা অধিকাৰৰ পৰা বঞ্চিত কৰি ৰাখোঁ, যদি মই সমান অধিকাৰ প্ৰদান নকৰোঁ, তেতিয়াহ'লে মই কি কৰিছোঁ, ডিছক্ৰিমিনেশ্যন
কৰিছোঁ তাৰ পাছতে someone is treated as less important কাৰোবাক মই কম গুৰুত্ব প্ৰদান কৰিছোঁ তেতিয়াও ডিসক্ৰিমিনেশন হ'ব someone is not given equal opportunity যদি মই সকলোকে সমানে সুবিধা প্ৰদান কৰা নাই তেতিয়াও ডিসক্ৰিমিনেশন হ'ব ঠিক আছে এতিয়া যদি আমি অলপমান ডিসক্ৰিমিনেশনৰ অকমান এক্সাম্পল চাওঁ তেতিয়া আমাৰ টপিকটো কমপ্লিট ক্লিয়াৰ হৈ যাব এতিয়া আমি চাওঁ যে কাষ্ট বেসড ডিসক্ৰিমিনেশন কেনেকুৱা হয় কাষ্টৰ ওপৰত বেস কৰি ডিসক্ৰিমিনেশন if a person is not allowed to enter a temple or is not invited to community events just because he belongs to a lower caste this is discrimination যদিহে মই এটা কাষ্টৰ পৰা বিলং কৰা এজন মানুহক যদি মই মন্দিৰত সোমাবৰ কাৰণে বাধা প্ৰদান কৰোঁ আৰু লগতে যদিহে মই কমিউনিটি কিবা ইভেন্টছত তেওঁক প্ৰৱেশ কৰিবলৈ নিদিওঁ তেতিয়াহ'লে মই সেই মানুহজনক কি কৰিছোঁ ডিসক্ৰিমিনেট কৰিছোঁ বা ডিসক্ৰিমিনেশন কৰিছোঁ ঠিক আছে 2 নম্বৰ পইণ্টটো হৈছে জেন্ডাৰ ডিসক্ৰিমিনেশন কেতিয়া হ'ব if a school sends only boys to science fairs and tells girls that science is not for you the girls are facing discrimination যদিহে মই কওঁ যে ল'ৰাসকলে সায়েন্স লোৱা কিন্তু ছোৱালীসকলৰ কাৰণে সায়েন্স নহয় দেই তেলে মই কি সৃষ্টি কৰিছোঁ ডিসক্ৰিমিনেশন সৃষ্টি কৰিছোঁ ঠিক আছে থাৰ্ড নম্বৰ পইণ্ট হৈছে ৰিলিজিয়াছ ডিসক্ৰিমিনেশন কেতিয়া হ'ব if someone is denied a job because they belong to a particular religion this discrimination যদিহে মই কাৰোবাক এটা চাকৰি প্ৰদান নকৰোঁ কিয়নো তেওঁ এটা পাৰ্টিকুলাৰ ৰিলিজনৰ পৰা কি কৰিছে বিলং কৰিছে আৰু তাক মই কি কৰিছোঁ ডিসক্ৰিমিনেশন সংঘটিত হ'ব এতিয়া ঠিক আছে এতিয়া মই চাওঁ যে why discrimination happens যে ডিসক্ৰিমিনেশন কিয় হয় এক নম্বৰটো আছে wrong beliefs যে মানুহৰ ভুল বিশ্বাস sometimes people hold incorrect ideas about others these wrong ideas make them treat people unfairly যে মানুহৰ ভুল কিছুমান বিশ্বাসৰ বশৱৰ্তী হৈ পেলাই মানুহে কি কৰে ডিসক্ৰিমিনেশন কৰে উদাহৰণস্বৰূপে someone believes that people from a particular community are lazy even though this is not true because of this belief they may refuse to give them a job যে কোনোবা এটা পাৰ্টিকুলাৰ কমিউনিটিৰ পৰা এজন ব্যক্তিক মই এই কাৰণে এটা জবত ৰাখিব বিচৰা নাই কিয়নো মই বিশ্বাস কৰি লৈছোঁ যে যদিহে এই মানুহজন সেই পাৰ্টিকুলাৰ কমিউনিটিটোৰ পৰা আহিছে সেই কমিউনিটিৰ মানুহখিনি লেজি হয় বহুত বেছি আৰু সেইটো ধাৰণা মই ৰাখিছোঁ ভুল বিশ্বাসটো ৰাখিছোঁ আৰু সেইটো কাৰণে মই কি কৰিছোঁ তেওঁক মই জবত ৰাখা নাই আৰু সেইটো কাৰণে তাৰ দ্বাৰা কি হৈছে ডিসক্ৰিমিনেশন সৃষ্টি হৈছে ঠিক আছে 2 নম্বৰটো আছে stereotypes মানে কি হৈছে যে stereotype is a fixed idea about a group of people that may not be true যে এটা fixed idea বনাই লৈছো মোৰ মাইন্ডত যে মই fixed idea বনাই লৈছো মাইন্ডত যে এনেকুৱা যে all girls are weak in maths সকলো ল'ৰা ছোৱালী কি হয় অংকত বেয়া তাৰ পাছতে all boys are strong সকলো ল'ৰাই strong এনেকুৱা এটা ফিক্সড ইমেজ মই মোৰ মাইন্ডত ক্ৰিয়েট কৰি লৈছোঁ আৰু সেই তাৰ বশৱৰ্তী হৈ পেলাই কি কৰিছোঁ সকলো ছোৱালীকে একে ট্ৰিট কৰিছোঁ যে তোমালোকে অংক কৰিবই নাই সকলো মানে ছোৱালী অংকত বেয়া তেনেকুৱাটো নহয় ন সেইখিনি বস্তুৰ কাৰণে কি হৈছে আমাৰ ডিসক্ৰিমিনেশন হৈছে when teachers give boys more maths question and ignores girls it becomes discrimination যদিহে টিচাৰ গৰাকী অকল ল'ৰাসকলকে অংক দি থাকে ছোৱালীসকলক একেবাৰে ইগনোৰ কৰে মানে টিচাৰজনে কি কৰিছে ডিসক্ৰিমিনেশন সৃষ্টি কৰিছে ঠিক আছে 3 নম্বৰ পইণ্টটো হৈছে যে prejudging someone without knowing them যেতিয়া আমি আগতীয়াকৈ জাজ কৰি লওঁ prejudice means deciding something about a person before knowing the real facts নজনাৰ আগতেই যেতিয়া আমি জাজ কৰি লম তাক তেতিয়া কি হ'ব তাক prejudice বুলি কোৱা হ'ব উদাহৰণস্বৰূপে if a teacher thinks a child from a poor family cannot study well even before checking the child's ability that is prejudice এতিয়া এঘৰ দুখীয়া ঘৰৰ ল'ৰা এটাই যদি আহি মানে স্কুলত পঢ়িবলৈ আহি তেওঁক যদি মই ভাবোঁ যে তেওঁ দুখীয়া ঘৰৰ পৰা বিলং কৰিছে আহিছে গতিকে তেওঁ ভালকৈ পঢ়িব নোৱাৰিব সেইখিনি বস্তু কি হৈছে যে মই ল'ৰাটো চোৱাই নাই তেওঁ কিমানখিনি এবিলিটি আছে সেইখিনি বস্তু মই চেক কৰাই নাই মই জাষ্ট তেওঁক আগতীয়াকৈ জাজ কৰিছোঁ যে তেওঁ যিহেতু দুখীয়া ঘৰৰ পৰা আহিছে তেওঁ পঢ়িব নোৱাৰিবই ঠিক আছে তাক কোৱা হ'ব প্ৰেজুডিচ আৰু ইয়াৰ ফলতে কি হয় আমাৰ ডিসক্ৰিমিনেশন ষ্টাৰ্ট হয় 4 নম্বৰ পইণ্ট আছে লেক অফ এডুকেশ্যন শিক্ষাৰ অভাৱ যে when people do not understand values like equality respect human rights they easily believe wrong ideas এতিয়া মানুহৰ প্ৰতি যিখিনি ইকুৱেলিটি বা ৰেসপেক্টখিনি নাথাকিব তেতিয়া কি হ'ব আমাৰ ডিসক্ৰিমিনেশন ষ্টাৰ্ট হ'ব উদাহৰণস্বৰূপে an uneducated human may refuse to touch or share water with someone because of caste difference this happens because they do not understand equality যে আমি সকলো সমান হয় আৰু তাৰ কি হৈছে যে যদিহে এগৰাকী ব্যক্তি এনেকুৱা হ'ব যে তেওঁৰ কাষ্ট আন এজনৰ কাষ্টটো বেলেগ সেইকাৰণে তেওঁৰ লগত পানী শ্বেয়াৰ নকৰে
তেওঁ কাষ্টটো লোৱাৰ কাষ্টৰ পৰা বিলং কৰিছে নে সেই মানুহজনৰ লগত পাৰ্টিকুলাৰ মানুহজনৰ লগত তেওঁ যদি তেওঁ খোৱা পানী বটলটো যদি শ্বেয়াৰ নকৰে মানে কি হৈছে তেওঁ ডিছক্ৰিমিনেশ্যন ষ্টাৰ্ট কৰিছে ঠিক আছে 5 নম্বৰ পইণ্টটো হৈছে হিষ্টৰিকেল প্ৰেক্টিচ কিছুমান হিষ্টৰিকেল প্ৰেক্টিচ আছে আৰু তাৰ ওপৰত বশৱৰ্তী হৈ পেলাও কি হয় ডিছক্ৰিমিনেশ্যন ষ্টাৰ্ট হয় যে চামটাইমছ ডিছক্ৰিমিনেশ্যন কণ্টিনিউজ বিকজ পিপুল ফ'ল' অল্ড কাষ্টমছ এণ্ড ট্ৰেডিশ্যন উইদাউট কুৱেশ্যনিং দেম যদিও মানে প্ৰশ্ন নকৰে কিছুমান এনেকুৱা ৰং বিলিভছ আছে সেইখিনি বস্তু চলি আহি আছে আৰু তেনেকুৱা ধৰণৰ কিছুমান হিষ্টৰিকেল প্ৰেক্টিচেছ আছে তাৰ বশৱৰ্তী হৈও আমাৰ ডিছক্ৰিমিনেশ্যন হৈ থাকে উদাহৰণস্বৰূপে কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন ইন ইণ্ডিয়া কণ্টিনিউড ফৰ মেনি ইয়েৰ্ছ বিকজ ইট ৱাজ ফ'ল'ড এজ এ ট্ৰেডিশ্যন আৰু কাষ্টৰ ওপৰত ভিত্তি কৰি যিটো ডিছক্ৰিমিনেশ্যন কৰা হয় সেইখিনি বস্তু অতীজৰ পৰা চলি আছে সেইখিনি বস্তু চলি আছে এনেকুৱা নিচিনা এটা কথা যে ট্ৰেডিশ্যন হৈ গৈছেগৈ ইভেন টুডে চাম পিপুল ফ'ল' দিছ অল্ড প্ৰেক্টিচ এণ্ড ট্ৰিট চাৰ্টেন কাষ্ট আনফেয়াৰলি আৰু এতিয়াও মানে কি হয় কিছুমান কাষ্টক মানে সমান এতিয়াও যিহেতু সকলো মানুহে সমান তথাপি কিছুমান কাষ্টে এতিয়াও ল' হিচাপে গণ্য কৰে এইখিনি বস্তু কিছুমান মানে এতিয়াও সেইখিনি বস্তু ফ'ল' কৰি আছে মানে এইখিনি বস্তু ট্ৰেডিশ্যন হিচাপ হৈ গৈছে হৈছে এতিয়া আমি যিহেতু ডিছক্ৰিমিনেশ্যনৰ কথা পাতি আছোঁ আৰু যদি মই ডক্টৰ ভীমৰাও আম্বেদকাৰ কথা যদি মই আলোচনা নকৰোঁ তেতিয়াহ'লে কি হ'ব গোটেই ডিছক্ৰিমিনেশ্যন পাৰ্টটোৱে কিবা আধৰুৱা হৈ যাব ঠিক আছে গতিকে মই তেওঁৰ বিষয়ে অলপমান দুটামান টপিক ডিছকাছ কৰোঁ Dr. Bhimrao Ambedkar, Dr. B.R. Ambedkar was one of the greatest leaders of India. He was born in 1891 into the Mahar community, which was considered as an untouchable caste in society because of this he faced many forms of discrimination from childhood to adulthood. Dr. Bhimrao Ambedkar এগৰাকী এনেকুৱা এটা কমিউনিটিৰ পৰা বিলং কৰিছিল তেওঁ কমিউনিটিৰ নাম আছিলে মাহাৰ কমিউনিটি ঠিক আছে এইটো এটা ল' কমিউনিটি হিচাপে গণ্য কৰা হৈছিলে সেইটো সময়ত আৰু তেওঁলোকক মানে যিটো আনটাচেবিলিটি মানে মানুহে পৰে ন মানে যিটো অস্পৃশ্যতা তেওঁলোক চুব নোৱাৰে তেনেকুৱা নিচিনা তেওঁলোকে ব্যৱহাৰ তেওঁলোকে পাইছিলে এটা সময়ত চাইল্ডহুডৰ পৰা সেইখিনি বস্তু তেওঁলোকে ডিছক্ৰিমিনেশ্যন ফেচ কৰিছিলে ডক্টৰ ভীমৰাও আম্বেদকাৰ যিটো কমিউনিটিৰ পৰা মানে বিলং কৰিছে সেই কমিউনিটিৰ মানুহখিনিয়ে সেইখিনি বস্তু আমি থুলমূলকৈ ডিছকাছ কৰোঁ যে হোৱাট টাইপ অফ ডিছক্ৰিমিনেশ্যন ডিড আম্বেদকাৰ ফেচ যে ডক্টৰ বি আৰ আম্বেদকাৰে কেনেকুৱা ধৰণৰ ডিছক্ৰিমিনেশ্যনৰ তেওঁ ফেচ কৰিছিলে এক নম্বৰতে আছিলে কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন তেওঁ ফেচ কৰিছিলে পিপুল ট্ৰিটেড হিম ডিফাৰেণ্টলি অনলি বিকজ হি বিলং টু এ lower caste. Society believed in caste hierarchy where some castes are considered higher and lower. ইয়াতে তেওঁ কাষ্ট ডিছক্ৰিমিনেশ্যনটো ফেচ কৰিছিলে তেওঁ যিটো কাষ্টৰ পৰা বিলং কৰিছে মাহাৰ কাষ্ট সেইটো কাষ্ট কি কৰিছিলে লোৱাৰ কাষ্ট হিচাপে গণ্য কৰা হৈছিলে আৰু সেইকাৰণে তেওঁক মানে অলপমান বেলেগ ধৰণে ট্ৰিট কৰা হৈছিলে উদাহৰণস্বৰূপে স্কুলত তেওঁ কি কৰা হৈছিলে ছেপাৰেটলি বহিবলৈ দিয়া হৈছিলে ছেপাৰেটলি ফ্ৰম দ্য আপাৰ ক্লাছ ষ্টুডেণ্টছৰ পৰা অলপমান ছেপাৰেটলি বহিবলৈ দিয়া হৈছিলে টিচাৰ্ছ অফেন ডিড নট গিভ এটেনশ্যন বিকজ অফ হিজ কাষ্ট তেওঁ কাষ্টটোৰ কাৰণে তেওঁক মানে এটেনশ্যন দিয়া নাছিলে মনোযোগ নিদিছিলে তেওঁৰ কাৰণে ঠিক আছে 2 নম্বৰ পইণ্ট হৈছে আনটাচেবিলিটি তেওঁ ফেচ কৰিছিলে কেনেকুৱা ধৰণৰ যে আনটাচেবিলিটি মিনছ চাম পিপুল ৱেৰ নট এলাউড টু টাচ আদাৰ্ছ এণ্টাৰ টেম্পলছ ড্ৰিংক ৱাটাৰ ফ্ৰম দ্য পাব্লিক প্লেচেছ অৰ ইভেন ইন দ্য ছেইম এৰিয়া তেওঁলোকক কি কৰা হৈছিলে টাচ কৰিবৰ কাৰণে মানুহক মানে এলাউ কৰা নাছিলে বা তেওঁলোকক মন্দিৰত প্ৰৱেশ কৰিবলৈ দিয়া নাছিলে বা পাব্লিক প্লেচৰ যিখিনি হ্ৰদ আছিলে পুখুৰী আছিলে সেইখিনি বস্তু ইউজ কৰিবলৈ তেওঁলোকক দিয়া নাছিলে when he was a child if he wanted to drink water at school a peon helper from the upper caste had to pour the water from a height because he was not allowed to touch the pot তেওঁক পানী খাবৰ কাৰণেও নিজে মানে চুবলৈ দিয়া নাছিলে সেই পটটো তেওঁ কোনে দিছিলে তেওঁৰ যিগৰাকী পিয়ন আছিলে হেল্পাৰ আছিলে তেওঁ দিছিলে আৰু যদিহে তেওঁ এবচেণ্ট থাকে তেতিয়া মানে তেওঁ মানে পিয়াহতে থাকিব লগা হৈছিলে মানে তেওঁ যিহেতু লোৱাৰ কাষ্ট তেওঁক সেই পটটো চুবলৈ দিয়া নাছিলে ঠিক আছে 3 নম্বৰ পইণ্টটো হৈছে আৰু সেয়ে কি ৰিফ্লেক্ট কৰিছিলে আনটাচেবিলিটি চুবৰ কাৰণে যিটো দিয়া নাই ডিছক্ৰিমিনেশ্যন ইন পাব্লিক প্লেচেছ কেনেকুৱা আছিল যে মেম্বাৰ্ছ অফ হিজ কাষ্ট ৱেৰ ডিনাইড এণ্ট্ৰি ইন টু মেনি পাব্লিক এৰিয়াছ বিভিন্ন ধৰণৰ পাব্লিক এৰিয়াছত তেওঁলোকক যিটো প্ৰৱেশ কৰিবৰ কাৰণে বাধা দিয়া হৈছিলে টেম্পল হওক এনেকুৱা ধৰণৰ ঠাইত প্ৰৱেশ কৰিবৰ কাৰণে বাধা দিয়া হৈছিলে আম্বেদকাৰ এণ্ড হিজ কমিউনিটি ৱেৰ নট এলাউড টু এণ্টাৰ টেম্পলছ মন্দিৰত প্ৰৱেশ বন্ধ আছিলে দে কুড নট ইউজ ৱেলছ টেংকছ ইউজ বাই আপাৰ কাষ্ট যিখিনি আপাৰ কাষ্ট মানুহে ব্যৱহাৰ কৰিছে টেংক হওক ৱেল্থ হওক সেইখিনি বস্তু তেওঁলোকক ইউজ কৰিবলৈ দিয়া নাছিলে মাহাৰ কাষ্টৰ পিপলখিনিক ঠিক আছে
One famous incident is the Mahar Chatyagraha, where Ambedkar led a movement so that lower caste people could drink water from the public tanks. তেওঁ এটা সত্যাগ্ৰহ ষ্টাৰ্ট কৰিছে মাহাৰ সত্যাগ্ৰহ বুলি 1927ত আৰু সেইটো সত্যাগ্ৰহ এইটো কাৰণে আছিলে যে তেওঁ লোৱাৰ কাষ্টৰ মানুহখিনিও যাতে সেই যিখিনি পাব্লিক টেংক আছিলে সেইখিনি বস্তু ইউজ কৰিব পাৰে তাৰ কাৰণে পাৰ্মিশ্যন বিচাৰি এইটো সত্যাগ্ৰহ তেওঁ ষ্টাৰ্ট কৰিছিলে এতিয়া চাওঁ যে হাউ আম্বেদকাৰ ফট এগেইনষ্ট ডিছক্ৰিমিনেশ্যন এতিয়াতো তেওঁ এইখিনি বস্তু ডিছক্ৰিমিনেশ্যন তেওঁ ফেচ কৰিছিলে কাষ্ট বেছড ডিছক্ৰিমিনেশ্যন হওক আনটাচেবিলিটি হওক এইখিনি বস্তু তেওঁ ডিছক্ৰিমিনেশ্যন যিখিনি ফেচ কৰিছিলে তাৰ বিৰুদ্ধে তেওঁ কেনেকৈ ফাইট কৰিছিলে এইখিনি বস্তু ইম্পৰ্টেণ্ট যে ডক্টৰ আম্বেদকাৰ ডিড নট একচেপ্ট দিছ আনফেয়াৰ ট্ৰিটমেণ্ট তেওঁ একচেপ্ট কৰা নাছিলে কেতিয়াও ইনষ্টেড হি ষ্টাডিড হাৰ্ড বহুত কষ্ট কৰি পঢ়া শুনা কৰিছিলে নলেজ গেইন কৰিছিলে আৰু ইকুৱেলিটিৰ কাৰণে তেওঁ ফাইট কৰিছিলে বা হিউমেন ৰাইটছৰ কাৰণে মানৱ অধিকাৰৰ কাৰণে তেওঁ কি কৰিছিলে ফাইটছ কৰিছিলে উদাহৰণস্বৰূপ মানে 1 নম্বৰ পইণ্টটো হৈছে যে এডুকেশ্যন এজ এম্পাৱাৰমেণ্ট যে এডুকেশ্যনটো তেওঁ মানে আহিলা হিচাপে ব্যৱহাৰ কৰিছিলে ইভেন আফটাৰ ফেচিং ইজ ইনচাল্ট হি বিকেম বহুতখিনি ইনচাল্ট ফেচ কৰিছিলে বহুতখিনি ডিছক্ৰিমিনেশ্যন ফেচ কৰিছিলে তাৰ সেইখিনি বস্তু ফেচ কৰাৰ উপৰিও তেওঁ কি কৰিছিলে মানে সেইখিনিক লৈ পেলাইও তেওঁ কি কৰিছিলে ওৱান অফ দ্য ফাৰ্ষ্ট ফ্ৰম হিজ কমিউনিটি টু গ্ৰেজুৱেট তেওঁ গ্ৰেজুৱেট হৈছিলে তেওঁৰ কমিউনিটিৰ পৰা ফাৰ্ষ্ট হৈছিলে এ লয়াৰ ফ্ৰম কলম্বিয়া ইউনিভাৰ্চিটি এণ্ড লণ্ডন স্কুল অফ ইকনমিক্স তাৰপাছত এই গ্ৰেট স্কলাৰ অফ ল ছ'চাইটি এণ্ড ইকনমিক্সৰ এজন গ্ৰেট স্কলাৰ আছিলে হি প্ৰুভ ডেট এডুকেশ্যন কেন ব্ৰেক ডিছক্ৰিমিনেশ্যন যে তেওঁ প্ৰুভ কৰিছিল যে এডুকেশ্যনে সেই ডিছক্ৰিমিনেশ্যনটো কি কৰিব পাৰে ব্ৰেক কৰিব পাৰে সেইকাৰণে তেওঁ এডুকেশ্যনটো অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছিলে 2 নম্বৰ যে লিডিং মুভমেণ্টছ এগেইনষ্ট ডিছক্ৰিমিনেশ্যন ডিছক্ৰিমিনেশ্যনৰ বিৰুদ্ধে তেওঁ কি কৰিছিলে মুভমেণ্ট লিড কৰিছিলে আমি অলৰেডি চালোঁৱে যে যিটো মাহাৰ মুভমেণ্ট তেওঁ ষ্টাৰ্ট কৰিছিলে 1927 তো আনটাচেবলসকলক যাতে আমাৰ পাব্লিক যিখিনি বস্তু এইখিনি বস্তু ইউজ কৰিবৰ কাৰণে অনুমতি প্ৰদান কৰে তাৰ কাৰণে তেওঁ এইটো মুভমেণ্ট ষ্টাৰ্ট কৰিছিলে 1927 3 নম্বৰটো হৈছে যে ৰোল ইন মেকিং দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আমাৰ ভাৰতবৰ্ষৰ যিখন সংবিধান বনোৱাৰ ক্ষেত্ৰত তেওঁ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে এজ এ চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি আম্বেদকাৰ তেওঁ ড্ৰাফটিং কমিটিৰ তেওঁ চেয়াৰমেন আছিলে তেওঁ ৰাইট টু ইকুৱেলিটি এবলিশ্যন অফ আনটাচেবিলিটি আৰ্টিকল 17ত আছে উল্লেখ আছে কনষ্টিটিউশ্যনত মেনশ্যন কৰা আছে এইখিনি বস্তু তেওঁ ইনক্লুড কৰিছিলে ইকুৱেল অপৰচুনিটি ফৰ সকলোৰে কাৰণে যে সমান সুবিধা দিব লাগিব সেইখিনি বস্তু তেওঁ আমাৰ ভাৰতীয় সংবিধানখনত সন্নিৱিষ্ট কৰিছিলে ঠিক আছে ৱৰ্কিং ফৰ দলিতসকলৰ ৰাইটৰ কাৰণে তেওঁ বিভিন্ন ধৰণৰ কাম কৰিছিলে যে এডুকেশ্যন ফৰ দলিতসকলৰ কাৰণে শিক্ষাৰ কাৰণে তেওঁ মাত মাতিছিলে ছ'চিয়েল ইকুৱেলিটিৰ কাৰণে তেওঁ মাত মাতিছিলে তাৰপিছতে পলিটিকেল ৰিপ্ৰেজেণ্টেশ্যনৰ কাৰণে যাতে তেওঁলোকেও দলিতসকলেও কি কৰিব পাৰে ইলেকশ্যনত তেওঁলোকেও পাৰ্টিচিপেট কৰিব পাৰে সেইখিনি বস্তু তেওঁ কি কৰিছিলে ফাইট কৰিছিলে ফ্ৰম ডিছক্ৰিমিনেশ্যনৰ পৰা যাতে মুক্তি হ'ব পাৰে সেইখিনি বস্তু কাৰণে তেওঁ কি কৰিছিলে ফাইট কৰিছিলে ঠিক আছে গতিকে আজিৰ ভিডিঅ'টোত আমি বিশেষকৈ ডিছকাছ কৰিলোঁ আমাৰ টপিক যিটো ফাৰ্ষ্ট টপিক ডাইভাৰ্চিটি সম্পৰ্কে ডিছকাছ কৰি ইয়াৰ লগতে ডিছক্ৰিমিনেশ্যন সম্পৰ্কে ডিছকাছ কৰিলোঁ কিহৰ কাৰণে হয় ডক্টৰ ভীমৰাও আম্বেদকাৰৰ বিষয়ে ডিছকাছ কৰি তেওঁ কেনেকৈ ফেচ কৰিছিলে ডিছক্ৰিমিনেশ্যন সেইখিনি বস্তু ডিছকাছ কৰিলোঁ লগতে তেওঁ তাৰ পৰা কেনেকৈ ফাইট কৰিছিলে কি বস্তু সংবিধানত সন্নিৱিষ্ট কৰিছিলে সেইখিনি বস্তু আমি ডিছকাশ্যন কৰিলোঁ গতিকে এই টপিকটোৰ ওপৰত কিছুমান আমি প্ৰেক্টিছ কুৱেশ্যন চাই লওঁ গতিকে তেতিয়া আমাৰ এই গোটেই টপিকটো আমাৰ অলপমান ক্লিয়াৰ হৈ যাব ঠিক আছে 1 নম্বৰ পইণ্টটো আছে যে আমাৰ which of the following best explains the meaning of diversity বেষ্ট এক্সপ্লেইন কোনটো পইণ্টে কৰিব যে 1 নম্বৰ আমাৰ অপশ্যনটো দিছে যে লিভিং ইন দ্য ছেইম ৱে এভৰিৱেৰ সকলোৱে একেধৰণে বসবাস কৰি আছে তেনেকুৱাটো ইউনিফৰ্ম হৈ যাব যে পিপল হেভিং দ্য ছেইম লাইফষ্টাইল পিপল লিভিং অনলি ইন চিটিজ অনলি সকলোৱে চিটিতে বসবাস কৰে তেনেকুৱাটো নহয় ডাইভাৰ্চিটি বুলি কোৱাৰ লগে লগে আমাৰ বিভিন্নতা গতিকে ডিফাৰেঞ্চেছ ইন লেংগুৱেজ কালচাৰ ৰিলিজন ফুড দিছ ইজ দ্য কাৰেক্ট এনচাৰ আমাৰ ফুডৰ ক্ষেত্ৰত আমাৰ ধৰ্মৰ ক্ষেত্ৰত আমাৰ কালচাৰৰ ক্ষেত্ৰত ভাষাৰ ক্ষেত্ৰত যিখিনি বস্তু বিচিত্ৰতা তাক কোৱা হয় ডাইভাৰ্চিটি গতিকে বি অপশ্যনটো কাৰেক্ট আনচাৰ 2 নম্বৰ পইণ্টটো হৈছে ইণ্ডিয়া ইজ কল্ড এ লেণ্ড অফ ডাইভাৰ্চিটি বিকজ আমাৰ ভাৰতবৰ্ষখনক আমাৰ ডাইভাৰ্চিটি লেণ্ড বুলি কিয় কোৱা হয় যে অল পিপল ফ'ল' ওৱান ৰিলিজন আমাৰ এটা ৰিলিজনে ফ'ল' কৰে নেকি নহয় পিপল স্পীক মেনি ডিফাৰেণ্ট লেংগুৱেজ য়েছ আমাৰ মানুহে কি কৰে বিভিন্ন ধৰণৰ ভাষাত কথা কয় তাৰ পাছতে অল পিপল ইট দ্য ছেইম সকলোৱে একে আহাৰ পানী গ্ৰহণ কৰে নেকি নহয় পিপল হেভ দ্য ছেইম কালচাৰ নহয় গতিকে বি অপশ্যন ইজ দ্য কাৰেক্ট আনচাৰ 3 নম্বৰ আমাৰ কুৱেশ্যনটো হৈছে যে উইচ অফ দ্য ফ'ল'য়িং পেয়াৰ্ছ যেন এক্সাম্পল অফ কালচাৰেল ডাইভাৰ্চিটি ইন ইণ্ডিয়া আমাৰ কালচাৰেল ডাইভাৰ্চিটি কোনটোৱে বুজাব সেইটো হৈছে যে মাউণ্টেইনছ এণ্ড প্লেইনছ এইটোতো হৈছে আমাৰ জিঅ'গ্ৰাফিকেল ডাইভাৰ্চিটি হুইট এণ্ড ৰাইচ ফাৰ্মিং এইটোতো আমাৰ
নহয় কালচাৰৰ ক্ষেত্ৰত নপৰে ভাৰত নাট্যমৰ কথা কৈছে আমাৰ কালচাৰেল ডাইভাৰ্চিটি বিভিন্ন ধৰণৰ ডান্স ফৰ্ম হয় যিহেতু তাক আমাৰ কালচাৰেল ডাইভাৰ্চিটি বুলি কোৱা হয় সো অপচন সি ইজ দ্য কাৰেক্ট আনসাৰ 4 নম্বৰ কুৱেশ্যনটো হৈছে যে ইউনিটি ইন ডাইভাৰ্চিটি ইন ইণ্ডিয়া মিন্স যে ইউনিটি ইন ডাইভাৰ্চিটি মানে কি হয় যে people are completely different and cannot live together to নহয় people from different backgrounds live together with respect so b option is the correct answer people বিভিন্ন ধৰণৰ বেকগ্ৰাউণ্ডৰ পৰা আহিও কি হয় একেলগে with respect কি হৈ আছে বসবাস কৰি আছে আৰু তাক কোৱা হয় unity in diversity option b is the correct answer Number question to us is that the celebration of different festival like Eid, Diwali, Christmas is an example of কি হয় example হয় কোনটো diversity example হয় economic diversity নেকি নহয় এটা ৰিলিজিয়াছ ডাইভাৰ্চিটি বিভিন্ন ধৰ্মৰ লোকে বিভিন্ন ধৰণৰ ফেষ্টিভেল পালন কৰে গতিকে অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ 6 নম্বৰ পইণ্টটো হৈছে যে উইচ অফ দ্য ফলোয়িং ইজ নট এ ফৰ্ম অফ ডাইভাৰ্চিটি যে ফৰ্ম নহয় বুলি কৈছে যে ফিজিকেল ফিচাৰ্ছ লেংগুৱেজেছ ক্লাইমেট হেভিং দ্য ছেইম হবিজ নহয় বুলি যেটো কৈছে আমাৰ সো অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ হেভিং দ্য সেম হবি একে হবি থকাটা আমাৰ ডাইভাৰ্চিটি হ'ব জানো নহয় সো অপশ্যন ডি ইজ দ্য কাৰেক্ট আনসাৰ 7 নম্বৰ কুৱেশ্যনটো হৈছে ইণ্ডিয়া হেজ ডেজাৰ্ট মাউণ্টেইনছ প্লেইনছ এণ্ড আইলেণ্ডছ দিছ শ্ব'জ যে আমাৰ ইণ্ডিয়াত কি আছে ডেজাৰ্টছ আছে মাউণ্টেইন এৰিয়াছ আছে প্লেইনছ আছে আইলেণ্ড আছে গতিকে ই আমাক কি হ'ব জিঅ'গ্ৰাফিকেল ডাইভাৰ্চিটি আনি দিয়ে সো অপশ্যন চি ইজ দ্য কাৰেক্ট আনসাৰ 8 number question to us that the difference in occupations such as farming, fishing, tradition represents আমাৰ যিখিনি ফাৰ্মিং আমাৰ যিখিনি আমাৰ অকুপেশ্যন এখিনি বস্তু আমাৰ কি ৰিপ্ৰেজেন্ট কৰে ইকোনমিক ডাইভাৰ্চিটি সোশ্যাল ডাইভাৰ্চিটি কালচাৰেল ডাইভাৰ্চিটি ৰিলিজিয়াছ ডাইভাৰ্চিটি এখিনি বস্তু আমাৰ ইকোনমিক ডাইভাৰ্চিটি ৰিপ্ৰেজেন্ট কৰে ঠিক আছে তাৰ পাছতে আমাৰ 9 নম্বৰ পইণ্টটো হৈছে যে হোৱাট ইজ দ্য মেইন এডভান্টেজ অফ ডাইভাৰ্চিটি ইন সোসাইটি যে এডভান্সটো কি হয় আমাৰ এডভান্টেজ কি হয় সুবিধাটো কি হয় আমাৰ যে আমাৰ সোসাইটিত আমাৰ সমাজখন আমাৰ ডাইভাৰ্চিটি আছে ইয়াৰ দ্বাৰা আমাৰ কি লাভ হয় ইট হেল্পছ আছ লাৰ্ণ ফ্ৰম ওৱান আনাডাৰ মানে এজনে আনজনৰ পৰা আমি কি কৰিব পাৰোঁ শিকিব পাৰোঁ হয়নে ডাইভাৰ্চিটি আছে কাৰণে আমি কি কৰিব পাৰোঁ আন মানুহৰ পৰা তেওঁলোকৰ লাইফষ্টাইল বা তেওঁলোকৰ ফুড হেবিটছ বা তেওঁলোকৰ লিভিং ষ্টাইল তেওঁলোকৰ ভাষা আমি শিকিব পাৰোঁ এজনে আনজনৰ পৰা চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ কুৱেশ্যন নম্বৰ 10 to was there which article of the constitution emphasizes the equality for all despite diversity সকলোৰে কাৰণে সম অধিকাৰ কোনটো আৰ্টিকলে প্ৰদান কৰিছে সেইটো আছে আমাৰ আৰ্টিকল নম্বৰ 14 আমাৰ যেটো আমাৰ যিখিনি মানে মৌলিক অধিকাৰ অধিকাৰ আমাৰ আৰ্টিকল নম্বৰ 12 ৰ পৰা আমাৰ 35 লৈকে আছে যেহেতু তাৰে আমাৰ 14 নম্বৰ আৰ্টিকলটোৱে আমাৰ ৰাইট টু ইকুৱেলিটি প্ৰদান কৰিছে ইকুৱেলিটি ফৰ অল পিপল সো অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ গতিকে আজিৰ ভিডিঅ'টোত আমি বিশেষকৈ ডিছকাছ কৰিলোঁ ডাইভাৰ্চিটি সম্পৰ্কে ইয়াৰে কমপ্লিট কনসেপ্টটো ডিছকাছ কৰিলোঁ কি হয় আৰু লগতে প্ৰেক্টিছ কুৱেশ্যন গতিকে আকৌ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে ইয়াৰ পিছৰ ভিডিঅ'ত আমি বিশেষকৈ ইয়াৰ সেকেন্ড চেপ্টাৰটো ডিছকাছ কৰিম গতিকে তেতিয়ালৈকে সকলো ভালে থাকক সুস্থ থাকক ধন্যবাদ